ডিজেল আৰু পেট্ৰলৰ মানে বাছ আমি পেছেঞ্জাৰ মানে যিবিলাক চিটি বাছ এইবিলাক ইয়াত আমি চলিব আৰু নিদিওঁ, কাৰণ গুৱাহাটী চিটিখন ইমান পপুলেশ্যন হৈছে আৰু পপুলেশ্যন হৈছে আৰু গাড়ীবিলাকে বহুত পলিউশ্যন কৰিছে। গতিকে গুৱাহাটী চিটিখনৰ পৰা আমি এই দুখন বাছ, এই দুশখন বাছ অহাৰ পিছত আমি ইয়াৰ ইয়াতে পেট্ৰল ডিজেলত যিবিলাক বাছ চলি আছে, গতিকে সেই বাছসমূহ আমি ইয়াত আৰু চলিব নিদিওঁ। আৰু তেওঁলোকে যদি চি এন জি যদি কৰি লয় তেতিয়া চলিব পাৰিব, কিন্তু পেট্ৰল ডিজেলেৰে আৰু চিটি বাছ চলাব নোৱাৰিব এই দুশখন বাছ অহাৰ পিছত। আৰু পৰ্যায় ভিত্তিত আমি মানে ৰাজ্যৰ সমগ্ৰ ৰাজ্যখনলৈকে আমি এই ইলেক্ট্ৰিক ভেহিকেলৰ আমি ব্যৱস্থা কৰাৰ চিন্তা চৰ্চা আমি এখন ৰোড মেপ আমি বনাইছোঁ আৰু তাৰ উপৰিও আমি এটা ইভি পলিচিও আমি কৰিছোঁ। গতিকে সেই ইভি পলিচিটো আপোনালোকে নিশ্চয় অৱগত প্ৰেছৰ সকলো মানুহে, গতিকে ইলেক্ট্ৰিক ভেহিকেল আমি এটা পলিচিও কৰিছোঁ আৰু সেই পলিচি মতে এতিয়া বিভিন্ন ধৰণৰ কোম্পানীবিলাক এতিয়া আহি আছে। তেওঁলোকে কিছুমানে কৈছে যে আমি বাছ চলাওঁ এটা আমাৰ পাৰ্মিশ্যনটো দিব লাগে, তো তেনেকুৱা ধৰণৰ কথা বতৰা চলি আছে আজিৰ দিনটোত। মানে পিংক বাছ বন্ধ হোৱা নাই, পিংক বাছ বন্ধ হোৱাটো এটা ভুলকৈ ওলাইছে। পিংক বাছবিলাক আমি দিছিলোঁ ছিনিয়ৰ চিটিজেন আৰু মহিলা, তেওঁলোকৰ কাৰণে দিছিলোঁ ফ্ৰী। তাৰপিছত পিংক বাছ আমি 20খন পিংক বাছ দিলোঁ। পিংক বাছবিলাকত পেছেঞ্জাৰ থাকে 2-3 মেক্সিমাম 4, গতিকে বাছকেইটো এনেই চলি আছে, কোনো নুঠে, কোনোৱে নুঠে, মেক্সিমাম 4 পেছেঞ্জাৰ। তাৰপিছত আৰু আমি এতিয়া দেখিলোঁ এনেইতো চলাই থাকি লাভ নাই, আৰু আপোনালোকে দেখিব শৰাইঘাট ব্ৰিজৰ সন্মুখত তাত লাইন হৈ ৰৈ থাকে পিংক বাছ 10-15, গতিকে এতিয়া এনেকুৱা অৱস্থাত আমি ক'লোঁ যে আমি পিংক বাছ যেতিয়া নুঠে কোনো, আমি 4 চলাই আছোঁ। যদি মহিলাসকল বা আমাৰ ছিনিয়ৰ চিটিজেনসকল যদি উঠে পিংক বাছত, লাগিলে আমি আকৌ 20 আমি চলাই দিওঁ, 20 নাই বেছিয়ে চলাই দিম লাগিলে, কিন্তু প্ৰয়োজনৰ সাপেক্ষেহে হ'ব। এতিয়া 3-4 পেছেঞ্জাৰ লৈ এখন বাছ চলাটোতো ভাইবল নহয়। বাছখিনি চলিছে নিৰ্ধাৰিত সময়, মানে গুৱাহাটীৰ চিটি বাছসমূহৰ এটা নিৰ্ধাৰিত সময় চবতে আছে, আপোনালোকে জানে, প্ৰাইভেটে হওক বা আমাৰ ASTCৰ বাছেই হওক, গতিকে তেনেকৈ পিংক বাছবিলাকো আছে। আৰু আপোনালোকেও প্ৰত্যক্ষ কৰিছে, এইটো মই কোৱা কথা নহয়, আপোনালোকেও প্ৰত্যক্ষ কৰিছে যে পিংক বাছবিলাকত 3-4 বেছি মানুহ নুঠে, মেক্সিমাম 4, গতিকে আমি 4 চলাই ৰাখিছোঁ। যদি পেছেঞ্জাৰ হয়, যদি আমাৰ মহিলাসকল বা আমাৰ ছিনিয়ৰ চিটিজেনসকলে যদি পিংক বাছ উঠে, তেতিয়া আমি বঢ়াই দিম, এইটো অসুবিধা নাই, এইটো বন্ধ হোৱা নাই, আপোনাৰ বন্ধ হোৱা বুলি নক'ব, বন্ধ হোৱা নাই, আছে স্কিমটো, আছে বাছো 4 চলি আছে।